বিএইচ কলেজ, এইখন হইছে বিএইচ কলেজৰ বাউণ্ডৰি ৱাল। আৰু সেইফালে আছে বিএইচ কলেজৰ গেট আছে, গেটেৰে এটা আমি প্ৰৱেশ কৰিম। বাইকতে আছোঁ বৰ্তমান, মানে বাইকৰ পৰা এতিয়া নামি লওঁ, নামি লৈ কলেজৰ ভিতৰলৈ যাম বলক। হা, এইখন হৈছে প্ৰৱেশ দুৱাৰ আৰু ভিতৰৰ পৰিৱেশটো এনেকুৱা। ভিতৰৰ পৰিৱেশটো এনেকুৱা কলেজখনৰ। এইফালে ইয়াত আছে এনেকুৱা এখন বাগিচা আছে আৰু এনেকৈ সোমাই যাব পাৰি কলেজৰ ভিতৰলৈ। এইফালেও অলপ সৰু সুৰা এখন বাগিচা আছে আৰু সেইফালে এখন কেণ্টিন আছে, কলেজৰ কেণ্টিন আছে। আৰু এইফালে আছে বিল্ডিং, কলেজৰ বিল্ডিং, তিনিমহলীয়া বিল্ডিং এইটো। এনেকুৱা পৰিৱেশ। আজি কলেজ বন্ধ আছে ৰবিবাৰ। আৰু কলেজৰ সন্মুখতে ইয়াত আছে শ্বহীদ বেদী আছে। এইফালে আছে দেশভক্ত তৰুণৰামৰ, তৰুণৰাম ফুকনৰ সেইটো মূৰ্তি। এনেকুৱা পৰিৱেশ, তিনিমহলীয়া কলেজখন। এইখিনিত ওচৰে পাজৰে যিমান ল'ৰা ছোৱালী আছে সকলোৰে মনত এটা আশা থাকে, বিএইচ কলেজত পঢ়াৰ কাৰণে এটা সপোন থাকে। এতিয়া বলকচোন অলপ মানে ভিতৰৰ পৰা গৈ আহোঁ কলেজখনৰ। এইখন কলেজত আৰ্টচ, ছায়েন্স, কমাৰ্চ আৰু বিবিৰ কাৰণে এডমিশ্যন ল'ব পাৰি। আৰু এডমিশ্যন লওঁতে যদি ইনকাম চাৰ্টিফিকেট আপোনালোকে জমা দিব পাৰে তেতিয়াহ'লে বহুত কম খৰচতে এডমিশ্যন হৈ যায়। ইয়াত ছাত্ৰ ছাত্ৰীসকলে বহুতো নিয়ম মানি চলিব লাগে, যেনেকুৱা ধৰক ক্লাছ চলি থকা সময়ত কোনো মোবাইল ব্যৱহাৰ কৰিব নোৱাৰে। বৃহৎ ডাঙৰ বিল্ডিং, বৃহৎ ডাঙৰ এৰিয়া, এনেকুৱা হৈছে বিএইচ কলেজৰ পৰিৱেশ, অতি সুন্দৰ পৰিৱেশ। আৰু বহুত চাব লগা আছে, দেখুৱাই গৈ থাকিম, চাই থাকিব সকলোৱে। এইখিনি হৈছে কলেজৰ বাৰাণ্ডা। এতিয়া হোষ্টেলৰ ফালে যাওঁ, সেইফালে আছে বয়েজ হোষ্টেল। আৰু সেইফালে আছে কলেজৰ হোষ্টেল এৰিয়া আছে। বলকচোন এবাৰ গৈ আহোঁ কেনেকুৱা পৰিৱেশ। আৰু এইফালে আছে পাৰ্কিং প্লেচ আছে, সুন্দৰ পৰিৱেশ। ইয়াত কিবা কামো চলি আছে, পানী যোগান আঁচনিৰ কিবা কাম চলি আছে। ইয়াত বহুত মানে স্কুটি পাৰ্কিং কৰি থৈছে, এইবিলাক স্কুটি মামাই দিয়া স্কুটি যেন পাই হয়, মামাই দিয়া স্কুটি, এইবিলাক বহুত আছে ইয়াত। আৰু সেইফালে আছে হোষ্টেলৰে আছে, সেইফালে হোষ্টেল আছে। এইবিলাক একবাৰ জুম কৰি দেখাই দিছোঁ, এইফালে বয়েজ হোষ্টেল, গাৰ্লছ হোষ্টেল, এইবিলাক তাত আছে। সুন্দৰ লাগিছে ঠাইখিনি, দুয়োফালেদি গছ আছে আৰু এনেকৈ এইবিলাক হোষ্টেল এৰিয়া। আৰু এইফালেও আছে, এইখন বাগিচা আছে। আৰু কিবা চলি আছে কলেজৰ ইয়াত, কিবা কিবা প্ৰগ্ৰেম চলি আছে সেইফালে। বলকচোন এবাৰ দূৰৰ পৰাই চাই আহোঁ কিবা চলি আছে। কলেজৰ সেইফালে আছে সেইটো প্ৰেক্ষাগৃহ আছে, প্ৰেক্ষাগৃহত কিবা সাংস্কৃতিক কাৰ্যসূচী চলি আছে। আৰু সেইফালে আছে কলেজৰ ফিল্ড আছে সেইফালে। এনেকুৱা পৰিৱেশ, সুন্দৰ পৰিৱেশ কলেজৰ।
আমার খুড়াইও ইয়াত চাকরি করেছিল, শঙ্খ বল্লভ চৌধুরী আছিল নামটো। এইটো হয়েছে ন্যাশনাল হাই রোড। এতিয়া আমি যাম সরভোগলৈ, সরভোগৰ ভিডিও চাব। তেখেতে রয়েছে বাইকত, এতিয়া যাম সরভোগলৈ।